যি কাৰ্যালি মান্যতা কিন্তু ফাইটিং কৰিলে জীৱনদান কৰি দে আজি স্বাধীনতা সংগ্ৰাম কাহ কোৱা যাব নেকি এইটো প্ৰসংগ আমাৰ ইতিহাস মানে কিছু লেখা হেনো বহুত গৱেষণা আৱশ্যকতা পঢ়ু গৱেষণা হ'ব এই চেয়াৰ বস্তু উৎকে বছিং চেয়াৰ কিন্তু এইটাই প্ৰথম স্বাধীনতা সংগ্ৰামী কাহি কোৱা যাব প্ৰথম কাৰণ হল জগন্নাথ প্ৰতীকৰূপ দেখি ভাষী মানে সমুদায় লীন হৈ যাই বা জীৱন উৎসৰ্গিত কৰি দে স্বাধীন ইয়াই আউছে দ্বিতীয় কথা এটা হ'ল গোটেই অৰ্থনৈতিক অৱৰোধ বহি বহি লেখা হৈছিলে প্ৰথম সময়ত আমি লেখা হৈছোঁ বহি নাই প্ৰথম দিন লেখা হৈছিল এইটো মান্যতা মিলো সমগ্ৰ দেশবাসী মান্যতা মিলোঁ আমি যেতিয়া ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেন্সক আমি কওঁ যে স্বাধীনতা প্ৰথম স্বাধীনতা আমি কাংকি এইটাক ন কয়া আপুনি আপোনাৰ পাৰিব আ পূৰ্বৰ কোন ক'লে কিছু আন্দোলন হৈনি বহুত আন্দোলন যেতিয়া মই ক'বি বা পলাছ ঠাৰ আজি পৰ্যন্ত অথৰশ তিনি পৰ্যন্ত বাইশটা আন্দোলন হৈছিল আমি তোক কওঁ নে যে আমি স্বাধীনতা সংগ্ৰাম মান্যতা দিয়া যাব আমি পাইক বিদ্ৰোহটা কাই কোৱা যায় যদি ওড়িশাৰ এই আন্দোলন এইটাই ব্ৰিট বিৰোধী আপোনাৰ মোগল বিৰোধী কথা নাই মোগল বিৰোধী নহয় ব্ৰিট বিৰোধী এই যাম এইটো ব্ৰিট বিৰোধী পলচি মোগল বিৰোধী পলছি আছিল কম্পানী ৰূল আছিল ইষ্ট ইণ্ডিয়া কথা আপোনাৰ জগন্নাথ জগন্নাথ কাহ জানুশা বাচী কৰো নহয় সমগ্ৰ বিশ্ব জনাই সমস্ত উৎসৰ্গিত কৰিলে অৰ্থনৈতিক অৱৰোধ হৈ ব্ৰিটিছ মানৰ যি অংকুশ লাগিছিল অৰ্থনৈতিক বা শিক্ষা বা ৰূপা শিক্ষা প্ৰচলন কৰিলে এইটাই গোটেই প্ৰভাৱ পিনৰ পৰা তৃতিৰে খাছ কবাণ আইন যোন লুণ বনা ফিল মাৰুটে সেইটাই গোটেই প্ৰভাৱ পেলাই চতুৰ্থৰে জাগিৰ পাইকানৰ হকদাৰ কোনো এইটো উচ্ছেদ কৰা এই কাৰণে পাইক বিদ্ৰোহ বিদ্ৰোহ গোটেই দিন হেৰি গোটেই দিন সৰিয়ে জয়ৰ আজি বিদ্ৰোহ যে সিপাহী বিদ্ৰোহ প্ৰেৰণ আপোনাৰ অস্বীকাৰ কৰিব কিন্তু এইটাব বিদ্ৰোহ আৱশ্যকতা পঢ়ু উদ্দেশ্যি গৱেষণা হেৰি সাম্প্ৰতিক ইতিহাস আমি গোটেই কমিটি গঠন আৱেষণা হওক কাষে দেখন্তু আপোন ইতিহাস কি কণ লেখি টেলে আমাৰ চোল দাখি বিষয়ে কাই লেখা হ'লনি চোল পাণ্ড্য চালুক্য মৈশূৰ মৰাঠা কুলে ইতিহাস কাই আপোনালোকৰ ইতিহাস আমি সেই যা লেখিব বা গোটেই গ্ৰুপ যি লেখিব সেইটা কয় আমি সমগ্ৰ ভাৰত ভাষা মানিবা ঠিক অঁ বৰ্তমান সময় আছিল আজি পৰ্যন্ত যাইটিং কৰি আজি আচিলে অষ্টম শ্ৰেণী বহিৰে পূৰ্বে কাই আগত এই কথা ক'লে আগু আমু দেখা না যে নাই আমাৰ চি বি এছ ইয়ে নাই এন চি এয় নাই আমাৰ কেতিয়া চৰকাৰ গ'লে